নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ বাস্তৱ সংখ্যাৰ এক্সাৰসাইজ 1.2 আগৰ কোৱেশ্চনত আগৰ ভিডিঅ'ত মই কোৱেশ্চন নম্বৰ 1 ৰ পৰা 4 লৈকে গোটেই কিটা ভালদৰে কৰি দিছো আৰু এই ভিডিঅ'ত মই আলোচনা কৰিম কোৱেশ্চন নম্বৰ 5 ৰ পৰা কোৱেশ্চন নম্বৰ 8 লৈকে ভাবো তোমালোকে এইটো ভিডিঅ' চোৱাৰ পিছত আৰু নেক্সট ভিডিঅ' চাব নালাগে ঠিক আছে গতিকে তো লেটস গো আমি কোৱেশ্চন নম্বৰ 5 টো আলোচনা কৰো কোৱেশ্চন নম্বৰ 5 ত আমাক কি কৈছে চোৱা কোৱেশ্চনটো ভালদৰে চোৱা কোৱেশ্চন নম্বৰ 5 ত আমাক কৈছে যে পৰীক্ষা কৰা যে কোনোবা স্বাভাৱিক সংখ্যা এনৰ ক্ষেত্ৰত 6 টু দি পাৱাৰ n সংখ্যাটো 0 অংকৰে শেষ হ'ব পাৰে নে নাই 0 অংকৰে শেষ হ'ব পাৰে নে নাই আকৌ এবাৰ কৈছো 5 নম্বৰটো পৰীক্ষা কৰা কোনোবা স্বাভাৱিক সংখ্যা এনৰ ক্ষেত্ৰত 6 টু দি পাৱাৰ n সংখ্যাটো 0 অংকৰে শেষ হ'ব পাৰে নে নাই গতিকে এইটো আমি কৰিম ঠিক আছে গতিকে কোৱেশ্চন নম্বৰ 5 টোত আমাৰ তেনেকৈ কৰিবলগীয়া নাই মানে অলপ মানে লিখিব লাগিব গতিকে এইখিনি তোমালোকে মোৰ ভিডিঅ'ৰ পৰা চাই লিখি লবা আৰু লিখিলে বুজি পাবা মানে কোৱেশ্চনটো আমাক কি কৈছে ঠিক আছে গতিকে মই এনে অলপ হেতু জাস্ট বুজাই দিছো আৰু যে 6 টু দি পাৱাৰ n সংখ্যাটোৰ কথা কৈছিল আমাক হয়নে নাই 6 টু দি পাৱাৰ n সংখ্যাটো 0 অংকৰে শেষ হ'বলৈ হলে কি হ'ব লাগিব আমাৰ 5 ৰে বিভাজ্য হ'ব লাগিব ঠিক আছে অৰ্থাৎ 6 টু দি পাৱাৰ n সংখ্যাটোৰ মৌলিক উৎপাদকীকৰণত 5 অংকটো থাকিব লাগিব obviously থাকিব লাগিব দেখা যায় যে 6 টু দি পাৱাৰ n = 2 * 3 হোল টু দি পাৱাৰ n ৰ মৌলিক উৎপাদকীকৰণত কেৱল 2 আৰু 3 হে আছে গতিকে পাটিগণিতৰ মৌলিক উপপাদ্য মতে এইটো নিশ্চিত যে 6 টু দি পাৱাৰ n ত 5 উৎপাদকটো নাই 6 টু দি পাৱাৰ n ত obviously 5 নাই ন গতিকে আমাৰ 6 টু দি পাৱাৰ n সংখ্যাটো 0 ৰে শেষ নহয় গতিকে আমাক কোৱেশ্চনটো যি কৈছে হেতু বস্তু ইয়াত মানে প্ৰুফ কৰিছে ঠিক আছে এইটোৱে তোমালোকে জাস্ট ইয়াৰ পৰা এইখিনি বস্তু লিখি লবা ঠিক আছে গতিকে আমাক কোৱেশ্চন নম্বৰ আমাক 6 ত কি কৈছে যে ইমান 7 * 11 * 13 + 13 আৰু 7 * 6 * 5 * 4 * 3 * 2 * 1 + 5 এইটো আৰু এইটো এই দুটা সংখ্যা কিয় যৌগিক মানে আমাক যৌগিক সংখ্যা ব্যাখ্যা কৰিব দিছে ঠিক আছে গতিকে আমাৰ এটা সংখ্যা আছিল 7 * 11 * 13 + 13 ঠিক আছে এইটো এটা আছিল আৰু এটা আছিল আমাৰ 7 * 6 * 5 4 3 2 1 + 5 এই দুটা আছিল নে নাছিল আমাৰ এই দুটা সংখ্যা আছিল ঠিক আছে গতিকে আমি এই দুটা সংখ্যাৰ পৰা আমি কি কৰিব লাগিব আমি যদি 13 কমন লও আমি কি কৰিব পাৰো 13 কমন ললে আমাৰ ইয়াত কি থাকিব 7 * 11 থাকিব মানে নাই আৰু ইয়াত কিমান থাকিব +1 কমন থাকিব ঠিক আছে গতিকে ইয়াতে থাকিল আমাৰ 13 * 11 7 * 77 +1 গতিকে 13 * 78 হয়নে নাই গতিকে ইয়াৰ পৰা আমি কি কমন ল'ব পাৰো 5 কমন ল'ব পাৰো ঠিক তেনেদৰে 5 কমন ল'লে ইয়াতে আমাৰ কিমান থাকিব 7 * 6 * 4 * 4 * 3 * 2 * 1 2 * 1 আৰু +1 মানে কাৰণ 5 টো কমন লোৱাই গৈছে এইখিনি থাকিব নাথাকিব গতিকে মই যদি এইখিনি কৰো 5 আৰু বাকি কিটা পূৰণ কৰিলে মই কিমান পাম 1008 পাম আৰু +1 থাকিল আমাৰ মানে গতিকে 5 এই দুটা যোগ কৰিলে আমি 1009 পালো নে নাপালো গতিকে এটা আমি কি দেখা পালো চাচোন মানে সংখ্যা কেইটাৰ উৎপাদক আমি বেলেগ পাইছো নে নাই একটোটো বাৰু সবৰে থাকে থকাৰ উপৰিও আমি কি বেলেগ উৎপাদকও পাইছো গতিকে আমি সেইখিনি কথা লিখিব লাগিব দেখা গ'ল যে দুয়োটা সংখ্যাৰে উৎপাদক 1 আৰু সংখ্যাটোৰ বাহিৰে মানে দেখা দুয়োটা সংখ্যাৰে উৎপাদক 1 আৰু সংখ্যাটোৰ বাহিৰে মানে বেলেগ উৎপাদকও আছে নে নাই তোৰ বাহিৰে অইন উৎপাদক আছে গতিকে সংখ্যা দুটা আমাৰ কি হ'ব গতিকে সংখ্যা দুটা যৌগিক তোমালোকে গম পাইছা বেলেগ সংখ্যাৰ উৎপাদক যদি মানে 1 আৰু নিজত বাহিৰে যদি বেলেগ সংখ্যাও থাকে তেতিয়া আমাৰ কি হয় সংখ্যাবিলাক যৌগিক হয় গতিকে ইয়াতো আমাৰ 1 আৰু মানে নিজত বাহিৰে বেলেগ উৎপাদকও আছে গতিকে আমাৰ সংখ্যা দুটা কি হ'ব আমাৰ যৌগিক হ'ব বুজি পাইছা এইটোৱে এবাৰ আমি আলোচনা কৰিম কোৱেশ্চন নম্বৰ 7 গতিকে কোৱেশ্চন নম্বৰ 7 ত আমাক কি কৈছে
কুৱেশ্যন নম্বৰ 7টোত আমাক কৈছে যে এইটো 7 নম্বৰটো চাবা এখন খেলপথাৰৰ চাৰিওপিনে এটা বৃত্তাকাৰ পথ খেলপথাৰখন গাড়ীৰে এবাৰ ঘূৰিবলৈ সোনিয়াৰ 18 মিনিট লাগে য'ত একেটা ঘূৰণতে ৰবিৰ লাগে 12 মিনিট ধৰা তেওঁলোকে একেটা বিন্দুতে একে সময়তে আৰু একেটা দিশত যাত্ৰা আৰম্ভ কৰে কিমান মিনিট পিছত তেওঁলোক আকৌ আৰম্ভণিৰ বিন্দুত লগ লাগিব গতিকে কিমান মিনিট পিছত লগ লাগিব আমাক সেইটো কথা সুধিছে গতিকে কুৱেশ্যন কেইটা মই কিতাপত দেখাই দিছোঁ তোমালোকে কিতাপখন আগত লৈ মানে কুৱেশ্যনবিলাক এনচাৰবিলাক সলভ কৰি থাকিব পাৰিবা গতিকে মই কুৱেশ্যনটো লিখি দিয়া নাই এতিয়া আমি 7 নম্বৰৰ সলিউশ্যনটো কৰিম ঠিক আছে তো লেটছ গো যিহেতু আমাৰ কি আছিলে যিহেতু আমাৰ মানে গাড়ীৰে এবাৰ সোনিয়াৰ 18 মিনিট লাগিছিল সোনিয়াৰ 18 মিনিট আৰু ৰবিৰ 12 মিনিট হয়নে দুটা টাইম লাগিছিল গতিকে আমি কি কৰিব লাগিব 18 আৰু 12ৰ 18 আৰু 12 মিনিটৰ আমি কি লসাগু উলিয়াব লাগিব 12 মিনিটৰ লসাগু উলিয়ালে 12 মিনিটৰ আমি লসাগু উলিয়ালে নিৰ্দিষ্ট সময়ৰ পিছত আৰম্ভণি বিন্দুত লগ লাগিব মানে নাই নিৰ্দিষ্ট সময়ৰ পিছত আৰম্ভণি বিন্দুত লগ লাগিব লাগিবনে নালাগে গতিকে এটা আছিল আমাৰ 18 আৰু এটা আছিল আমাৰ 12 গতিকে 2 3 গুণ 6 6 3 গুণ 18 আৰু 12টো কি হ'ব আমাৰ 2 2 গুণ 4 4 3 গুণ 12 ঠিক আছে এতিয়া কি আমাৰ লসাগু কিমান হ'ব লসাগু আমাৰ কিমান হ'ব 18 আৰু 12ৰ গতিকে ইয়াতেও 2 আছে ইয়াতে 2 দুটা আছে মানে দুটাটো আহিব ঠিক আছে ইয়াতেও 3 আছে ইয়াতেও 3 দুটা আছে মানে 3 দুটা আহিব ঠিক আছে 2 2 গুণ 4 3 3 গুণ 9 4 9 গুণ 37 মানে 36 মিনিটৰ পিছত তেওঁলোকে আকৌ আৰম্ভণি বিন্দুত লগ লাগিব বুজি পাইছা তোমালোক এইটোই কুৱেশ্যন নম্বৰ 7ৰ সলিউশ্যন এবাৰ আমি আলোচনা কৰিম কুৱেশ্যন নম্বৰ 8 আমাক কুৱেশ্যন নম্বৰ 8ত কি কৈছে চোৱা কুৱেশ্যন নম্বৰ 8ত কৈছে যে এটা ৰেজিমেণ্টত থকা সৈনিকবোৰক 15 20 বা 25 জনকৈ লৈ কিছুমান শাৰীত থিয় কৰাব পাৰি ৰেজিমেণ্টত অতি কমেও কিমানজন সৈনিক আছে ঠিক আছে এইটো কৰি চাম আমি কুৱেশ্যনটো তোমালোকে কিতাপত চাই ল'বা গতিকে আমি 8ৰ 1 নম্বৰ সলিউশ্যনটো কৰিম যে 1 নম্বৰটোত আমাকতো দিয়াই আছে ন কিমান দিয়া আছে 15 20 আৰু 25 15 20 আৰু 25 গতিকে ফাৰ্ষ্ট মই ইয়াৰে কি কৰি ল'ম লসাগু উলিয়াই ল'ব লাগিব গতিকে 5 3 গুণ 15 5 4 গুণ 20 5 5 গুণ 25 হয়নে নাই এতে কি আমাৰ লসাগু কিমান হ'ব লসাগু ইকুৱেল টু 5 ইনটু 3 ইনটু 4 ইনটু 5 এইকেইটাক যদি মই পূৰণ কৰোঁ কিমান পাম 300 পাম হয়নে নাই আমাক কুৱেশ্যনটোত কি সুধিছিলে যে ৰেজিমেণ্টত অতি কমেও কিমানজন সৈনিক আছে এতেকে ৰেজিমেণ্টত অতি কমেও 300জন সৈনিক আছে আমি লিখি দিলোঁ ৰেজিমেণ্টত অতি কমেও 300জন অতি কমেও 300জন সৈনিক আছে বুজি পাইছা তোমালোক তাৰপিছত আমাক কুৱেশ্যন নম্বৰ 2টোত কৈছে যে এটা ঘণ্টা 18 ছেকেণ্ড আৰু আন এটা ঘণ্টা 60 ছেকেণ্ড এটা হৈছে 18 ছেকেণ্ড আৰু এটা হৈছে 60 ছেকেণ্ড 60 ছেকেণ্ডৰ অন্তৰালত বাজে কোনো এক সময়ত দুয়োটা ঘণ্টা একেলগে বাজিলে তাৰ কিমান ছেকেণ্ড পিছত ঘণ্টা দুটা পুনৰ একেলগে বাজিব ঠিক আছে তাৰ বাবে আমি কি কৰিব লাগিব লসাগু উলিয়াব লাগিব গতিকে আমাৰ সময় দুটা কি আছিল এটা আছিল আমাৰ 18 ন 18ক আমাৰ কিহেৰে যায় মই যদি ইয়াতে যদি কৰি যাওঁ 2 এৰে 9 বাৰ যায় ঠিক আছে আৰু ইয়াক কেনেকৈ যায় 3 3 গুণ 9 গতিকে কিমান হ'ব আমাৰ 2 ইনটু 3 স্কুৱেৰ তাৰপিছত আৰু এটা আছিলে আমাৰ কিমান 60 ঠিক আছে মই যদি 60ক যদি মই যদি কৰি চাওঁ 60ক যদি মই যদি এবাৰ কৰি চাওঁ কিমান বাজাব 2 3 গুণ 6 0 2 15 গুণ 30 আৰু মই যদি 3ৰে কৰি চাওঁ 3 5 গুণ 15 গতিকে কিমান হ'ল 2 স্কুৱেৰ ইনটু 3 ইনটু 5 ঠিক আছে 2 স্কুৱেৰ ইনটু 3 ইনটু 5 এতেকে আমাৰ লসাগু কিমান হ'ব এতেকে লসাগু কোনটো হ'ব আমাৰ 2 স্কুৱেৰ ইনটু 3 স্কুৱেৰ ইনটু 5 এইকেইটাক যদি মই পূৰণ কৰোঁ কিমান পাম গতিকে এই দুটাক যদি মই পূৰণ কৰোঁ 2 2 গুণ 4 3 3 গুণ 9 4 9 গুণ 37 37 5 গুণ আমাৰ কিমান হ'ব 180 ঠিক আছে গতিকে আমাক কুৱেশ্যনটোত কৈছিল যে কিমান ছেকেণ্ড পিছত মানে 2 ঘণ্টা দুটা পুনৰ একেলগে বাজিব গতিকে আমাৰ
180 সেকেন্ড পিছত 180 সেকেন্ড পিছত মানে ঘণ্টা দুটা একেলগে বাজিব সেকেন্ড পিছত ঘণ্টা দুটা একেলগে বাজিব ঠিক আছে বুজি পাইছা এইটো এনসার তাৰ পিছত এবাৰ আমাক কুৱেশ্যন নম্বৰ নহয় 38 নম্বৰটোত কি কৈছে আমি হেতু চাম ঠিক আছে এবাৰ আমাক 3 নম্বৰটোত কৈছে যে এটা অনাতাৰ কেন্দ্ৰই প্ৰতি দুদিনৰ মূৰে মূৰে অসম সংগীতটো বুজায় ঠিক আছে অসম সংগীতটো বজায় আন এটা কেন্দ্ৰই একেটা সংগীত প্ৰতি 3 দিনৰ মূৰে মূৰে বজায় 30 দিনত মুঠতে কিমান বাৰ দুয়োটা অনাতাৰ কেন্দ্ৰই একেটা দিনত সংগীতটো বজাব মানে এটা অনাতাৰ কেন্দ্ৰ বজায় 2 দিনৰ মূৰে মূৰে আৰু এটাই বজায় আৰু এটা অনাতাৰ কেন্দ্ৰ বজায় 3 দিনৰ মূৰে মূৰে ঠিক আছে গতিকে 30 দিনত মুঠতে কিমান বাৰ দুয়োটা অনাতাৰ কেন্দ্ৰই মানে একেটা দিনতে সংগীতটো বজাব ঠিক আছে এবাৰ আমি এইটো কৰিম গতিকে 3 নম্বৰ সলিউশনটো আমাৰ হ'ব গতিকে আমাৰ যেহেতু এটাই অনাতাৰ কেন্দ্ৰ বজাইছিলে দুবাৰকে আৰু এটা বজাইছিলে তিনিবাৰকে এটাকে আমি ফাৰ্স্ট দুটাৰ কি কৰিব লাগিব লহাগু উলিয়াব লাগিব ঠিক আছে লহাগু আমাৰ কিমান হ'ব 2 আৰু 3 2 * 3 = 6 হ'ব হয়নে নাই আৰু আমাক কোৱেশ্যনটোত কৈছিলে নাই 30 দিনত দুটাই অনাতাৰ কেন্দ্ৰ কিমান বজাব 30 দিনত একেলগে অসম সংগীতটো বাজিব একেলগে অসম সংগীতটো বাজিব কিমান বাৰ বাজিব এক দিনত যদি 6 বাৰকে বাজে 30 দিনত কিমান বাজিব 6 × 5 = 30 = 5 বাৰ এইটো এনসার আশা কৰো তোমালোকে বুজি পাইছা আৰু ভিডিওটো যদি চাই ভাল লাগিল তেনেহলে প্লিজ লাইক এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ